আন দলৰ চৰকাৰৰ বিৰুদ্ধে কঠোৰ, নিজ দলৰ চৰকাৰৰ বিৰুদ্ধে কিয় ব্যৱস্থা গ্ৰহণ নকৰে? কেন্দ্ৰীয় চৰকাৰক তীব্ৰ ভৎসৰণা উচ্চতম ন্যায়ালয়ৰ। নৰেন্দ্ৰ মোদী নেতৃত্বাধীন কেন্দ্ৰৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে খৰ্গহস্ত উচ্চতম ন্যায়ালয়। চৰকাৰখনৰ কিছু কাম কাজক লৈ উচ্চতম ন্যায়ালয়ে তীব্ৰ বাক্যবান নিক্ষেপ কৰাৰ লগতে কৰিছে জবাবদিহি। মঙ্গলবাৰে নাগালেণ্ডৰ পৌৰসভা আৰু নগৰ সমিতিত মহিলাৰ বাবে আসন সংৰক্ষণ সম্বন্ধীয় এটা গোচৰৰ শুনানি আছিল। এই শুনানিতে কেন্দ্ৰীয় চৰকাৰক তীব্ৰ ককৰ্থনা কৰে ন্যায়াধীশ এছ কে কল আৰু ন্যায়াধীশ সুধাংশু ধুলিয়াৰ বিচাৰপীঠে। উল্লেখ্য, যোৱা এপ্ৰিলত উচ্চতম ন্যায়ালয়ে ভাৰতীয় সংবিধানৰ 243 ডি ধাৰা অনুসৰি নাগালেণ্ডৰ পৌৰসভা আৰু নগৰ সমিতিত মহিলাৰ বাবে আসন সংৰক্ষণৰ ওপৰত তথ্য পাতি দাখিল কৰিবলৈ কেন্দ্ৰীয় চৰকাৰক নিৰ্দেশ দিছিল। কিন্তু কেন্দ্ৰীয় চৰকাৰে এই সন্দৰ্ভত শপতনামা দাখিল নকৰিলে ন্যায়ালয়ত। তাৰ পৰিৱৰ্তে অতিৰিক্ত চলিচিটৰ জেনেৰেল কে এম নটৰাজে মৌখিকভাৱে এইটোহে স্পষ্টীকৰণ দিয়ে যে কেতবোৰ ধৰ্মীয় আৰু সামাজিক বাধ্যবাধকতাৰ বাবেই নাগালেণ্ডত মহিলাৰ বাবে সংৰক্ষণৰ ব্যৱস্থা কৰাত অসুবিধা হৈছে। ইয়াতে ক্ষুব্ধ হৈ পৰে দুজনীয়া বিচাৰপীঠৰ অন্যতম ন্যায়াধীশ এছ কে কল। কেন্দ্ৰীয় চৰকাৰক ককৰ্থনা কৰি ন্যায়াধীশগৰাকীৰ মন্তব্য, যি কেন্দ্ৰীয় চৰকাৰে সাংবিধানিক নিয়ম নমনা অন্যান্য ৰাজ্য চৰকাৰৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লৈ আহিছে, সেই সময়ত নাগালেণ্ডৰ ক্ষেত্ৰত মৌন কিয়? সংবিধানৰ 243 এ অনুচ্ছেদ এই ৰাজ্যত প্ৰযোজ্য নহ'ব কিয়? চৰকাৰ কিয় বহি আছে? ৰাজ্যখনত ৰাজনৈতিকভাৱে একে দলৰে চৰকাৰ শাসনত আছে। যি সময়ত আন ৰাজ্য চৰকাৰৰ ক্ষেত্ৰত কেন্দ্ৰই কঠোৰ ব্যৱস্থা লৈছে, সেই সময়ত নিজা ৰাজ্য চৰকাৰখনে সংবিধান উলংঘা কৰি থকাৰ পাছতো কেন্দ্ৰীয় চৰকাৰ হাত সাৱটি বহি আছে কিয়? এনেদৰে কেন্দ্ৰীয় চৰকাৰক তীব্ৰ ককৰ্থনা কৰাৰ পাছতো ক্ষান্ত নহৈ ক্ষুব্ধ ন্যায়াধীশগৰাকীৰ অতিৰিক্ত চলিচিটৰ জেনেৰেলগৰাকীৰ প্ৰতি মন্তব্য, আপোনাৰ হাতত সিদ্ধান্ত লোৱাৰ ক্ষমতা দিয়া নহ'ব। দুজনীয়া বিচাৰপীঠৰ এনে কঠোৰ ককৰ্থনাৰ পাছত অতিৰিক্ত চলিচিটৰ জেনেৰেল আৰু নাগালেণ্ড চৰকাৰৰ মহাধিবক্তা কে এন বালগোপালে কিছুদিন সময় বিচাৰে। ন্যায়ালয়ে শেষবাৰৰ বাবে তাক মঞ্জুৰ কৰি অহা 26 ছেপ্টেম্বৰলৈকে সময় দিয়ে চৰকাৰক। এই সন্দৰ্ভতো ন্যায়াধীশ এছ কে কলৰ মন্তব্য, কেন্দ্ৰীয় চৰকাৰে এতিয়া কি কৰিব খোজে সেয়া বিবেচনা কৰক। মঙলবাৰে এনেদৰে কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে ক্ষুণ্ণ হৈ পৰিছিল উচ্চতম ন্যায়ালয়। নাগালেণ্ড চৰকাৰৰ গোচৰটোৰ শুনানিৰ জৰিয়তে কেন্দ্ৰীয় চৰকাৰে যে আন দলৰ চৰকাৰৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া উদঙাই দিয়ে সৰ্বোচ্চ ন্যায়ালয়ে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।